হেল্ল' কি খবৰ? কালি বহুত ভাল দিন গ'ল, চ' ভাবিলোঁ যে আপোনালোকক কালি দিনটো অলপমান দেখাই লওঁ, কি কি হ'ল, ক'ত গ'লোঁ, কি কৰিলোঁ, কি খালোঁ, চবখিনি আহকচোন চাই লওঁ এবাৰ। আজি এটা বেলেগ ভিডিঅ' হবলৈ গৈ আছে। চ' মোৰ লগত আছে মোৰ ফ্ৰেণ্ড অলি, আৰু এইফালে আছে অলিৰ ছিষ্টাৰ, আৰু ইফালে অলপৰ কাৰণে এক্সিডেণ্ট কৰা নাই তাই দে। এইফালে চাওঁ কি আৰু খানা মানে চব লৈ আহিছোঁ, আৰু আমি এতিয়া গৈ আছোঁ ঠিক আৰু দে। আমাৰ লগত আৰু এজনী আহিব, তো চাই থাকক। এই কি কৰি আছে, তো আমাৰ লগত থাকক, ভিডিঅ'গিলা দিবিহে এডিট কৰিম, আমি ক'ত ক'ত যাম, কি কি কৰিম দেখাই থাকিম। বাই বাই। এয়া এতিয়া আমি দোকানত সোমাইছোঁ, অলপ চিপছ চিপছ কিবা কিবি লৈ লওঁ। এই অলি ৰুকিয়ে ভিডিঅ' দেখাই দিয়া, কিছু বা ফোন কৰি ইমান ধুনীয়া পৰিৱেশ, সবফালে গ্ৰীন গ্ৰীন গ্ৰীন। এয়া আমি আহি পালোহি চিগাৰেন আৰু তাই অনুপ্ৰিয়া। হাই, মোৰ নিউ ফ্ৰেণ্ড হয় দে। নিউ মানে আমি আগৰ চিনাই আগৰ চিনাই ইমান বেছি লগ পাইছো। তো এয়া আমাৰ চুলবুলি কেটা, এই লাজুকি লতা, লাজুকি লতা, লাজুকি লতা, লাজুকি হেল্ল'। আমাৰ ফটোশ্বুট হৈ গ'ল, কমপ্লিট, একদম কমপ্লিট হৈ গ'ল। এতিয়া আমি কিবা কিবি খাম। ইমান ভাগৰ লাগিছে, গৰম লাগিছে, আমি একদম এনেকুৱা লাগিছে যে গা ধুই আহিছোঁ। গৰম খাই লওঁ আগত, তাৰপিছত লগ পাম আকৌ আপোনালোকৰ লগত। এই অলি ইমান যে ফটো উঠিছে, ইমান যে ফটো উঠিছে, আকৌ কিবা কিবি খুলিছে, খাইছে না, খাইছে না আপোনালোকে, কি খুলি খুলি খাই আছে তেতিয়া। এই যে খাব, এতিয়া আমি লেডি ৰাবন হৈ গৈছো ইয়াত আহি। এতিয়া ভিডিঅ'বিলাক দিবি না, চাওক অকণমান তাই কেনেকে খায়।
চাগে হয় কি তেমন না কেন কান্দি দিছে সকু ওলাই গেছে সকু পানি ওলাই গেছে সকু পানি ওলাই গেছে তাই হয় তাই ইমান হুয়াইছে মানে কি করিম একদম খোয়ার টাইমতে হওয়াব পারে না যায় এ কমা এ আমার ঘুরা ফুরা সব হই গল খানা পিনা এতি আমি টাউন ওলাই গই আছো সাসাকসন ইমান ধুনিয়া জায়গা টাউনত গই আমি এতি অলপ কিবা এটা খাই লম সো টাউনত গই আমি লক পাই আছো আপনা লোকক গই আছে সবে এই দুজনী চাওক এই দুজনী ছাতি তলত আমাক এৰি এৰি ছাতি তলত গৈ আছে এই দুজনী চাইছে না আৰু আমি এই তিনিটা আই তাই ইমান অকমানি ছোৱালীজনী আমাৰ ভণ্টি অকমানি ছোৱালীজনী ৰদত গৈ আছে ক'ব গ'লে তাইক দিব লাগিছিল ছাতি তিনি ইমান ছাতি কৰিছে ইমান চাওকচোন ইমান ঘামি চামি ছোৱালীজনী কি অৱস্থা হৈ গৈছে আৰু আমাৰ এই বিউটি কুইনজনী মোৰতো অৱস্থাই বেয়া হৈ গৈছিল আৰু কি ক'ম ছাৰ আমি ৰাস্তাত ৰখি আছো অটো টটো টটো মোটো ছোট কিবা যদি আহে আহক আৰু ও তাকে আহতে ইমান ধুনিয়াকে গাড়ী দি আহিলু যাও তেকে নাই রাতে এতিয়া আমাৰ শেষ কে সব পৰে বড় লিখা আছে এ সবতে মানে টি স্কেট আহু কোনে লাগি কি হয় মাত ও জানি তাহা তো আমি টটো ঠিক কৰবা দিছো এতিয়া লাগে ঠিক কৰবা পাৰ না বহি গৈছে তুমি কি খাবা চাই লোৱা মোক সবাই কি খাব ওলি খাবলৈ খৰচ বাঢ়ি হৈছে ৰে এইটো খোলাব বেছি লাগিছে না এই যে ইনষ্টাগ্ৰামত কি খাবা আছে অলপ অলপ কৰি মই দেখা আছে তো তুমি বেছ চলি আছে এতিয়া ভেজ খাম কিয়নো ইয়াতে নন ভেজ পোৱা নাযায় আৰু তাই হনমা তাই এজন ভাল দৰা পাব তাই এজন ভাল দৰা পাব মই ভেজ খাওঁ আৰু তাইৰ এভৰি মানে ইয়াৰ গোটেই হোল ইয়াৰ তাইৰ ভেজ চলে হেল্ল' আমাৰ এতিয়া খোৱা লোৱা চব হৈ গ'ল এয়া ভণ্টি কিবা কিবি কৰি আছে নাজানো কি কৰি আছে খাই লৈ পেট টুম টুমা হৈ গৈছে ফলো হৈ গৈছে ফটোজ আদান প্ৰদান কৰি আছে তাহাঁতে ফটোজ বিলাই আছে এয়া চৰ্দি লাগি গৈছে চৰ্দি চৰ্দি লাগি গৈছে তেতিয়াহ'লে আমাৰ খোৱা লোৱা হৈ গ'ল এতিয়া আমি ক'ত যাম আমি এতিয়া চাহ খাব যাম চাহ নহয় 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 আমি ভাবিছোঁ কি ওচৰত বিশালখন আছে ন এবাৰ চাই যাওঁ নেকি বিশালত কি আহিছে তাই শ্বপিং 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 কৰি থাকে বোলক তেতিয়াহ'লে বিশালত যাওঁ নাযাওঁ বিশালত আমি নাযাওঁ বিশালত তাই এনেই এনেই চিঞৰি থাকে বিশাল বিশাল কিমান এটা শ্বপিং কৰি থাকে তাই ওলালো বল যাও বলি খাই দেখো না।
ভিডিও কল কৰা চা নাখালে মোৰ চুলি বিখাই যায় ভিডিও মানে পাছাম পৰি গল গা এই মুৰ গৈছে বলা কমান মই মালিশ কৰি দিউ এলএম বি টি মানে লা ভাই গছি আছে ও লেটি আমি উলাই আহু গ আমাৰ ৰাস্তা ইতে বেলেগ বেলেগ হ'ব বাই বাই লক আকো ও বাই এতিয়া অনুগল গৈ নিজৰ ৰাস্তাত আমি যাম এতিয়া আমাৰ ৰাস্তাত এই যে আমি কিনকা যাম এতিয়া অকলে অকলে हेलो मैं फाइनल घर आ पालह इन भगर लगे गरम अवस्था शेष हो गई तार मैंने तक सेलिब्रेशन लो ऊर भाई एजर बार्थडे आज तारण सेलिब्रेशन लो सो आज ब्लग तो जो भल लगे तेन लाइक कमेन्ट और सबसक्राइब कर नपहर और जो मोर ভিডিওসবোর ব্লগসবোর নতুন কোনোবা মানুহে চাই থাকে তেনেহলে সাবস্ক্রাইব আর লাইক করে তো আজির কারণে আহিলো বাই বাই।